বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব। বিজেপি কেন্দ্ৰ ৰাজ্যৰ দুই চৰকাৰে মিলি যিমান ভাল কাম কৰিছে ইয়াৰ বাবে গুৱাহাটী ৰাইজেও এইবাৰ গুৱাহাটী মিউনিচিপাল কৰ্পোৰেচনৰ নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টিৰ লগতে মিত্ৰজোঁটক আন্তৰিকতাৰে সমৰ্থন কৰিব আৰু ভাৰতীয় জনতা পাৰ্টিহে আগন্তুক দিনত এই মিউনিচিপাল কৰ্পোৰেচনখন গঠন কৰিব।